হ্যালো ফ্রেন্ড, এইটো হল কান্তি লাংসু। কান্তি লাংসু মানে হল যে অভিনীল অভিনীল যেটো ৱাটাৰফল আছে, সেই ৱাটাৰফলটো। আর মই ইয়াতে থিয় হৈ আছো এতিয়া সেই অভিনীল ৱাটাৰফলত। এইটো কান্তি লাংসু ঠাইখনত পৰে। আপোনালোকে কান্তি লাংসু ঠাইখন মানে অভিনীল ৱাটাৰফলখন বহু সুন্দৰ এটা ৱাটাৰফল, বহু ওপৰৰ পৰা পানী পৰি আছে। তো আপোনালোকে ডাঙৰ এখন ৱাটাৰফল আছে আৰু সৰু সৰু আৰু আছে ৱাটাৰফল। হ'ব যে মনকে চুই যায়।